Hello, again I follow. So, তোমালোকৰ 4-5 জন মানেহে মোক হোমৱৰ্কটো সাবমিট কৰিছা বাকি কিজনে কি কৰিছে মই নাজানো সো তোমালোকৰ পৰা কিবা এটা ৰেসপন্স পালেহে আমি পঢ়াই মানে আমাৰ পঢ়াই ভাল লাগে সো আশা কৰো সকলোৱে হোমৱৰ্কখিনি কৰি দেখাবা বাকি একেজন মানুহকে দেখি দেখি আমনি লগা নাইতো আমনি লাগিলে উপায় নাই কাৰণ লকডাউন 4 আহি আছে সো দেখিয়ে থাকিব আৰু মোক উপায় নাই কি কৰিবা যিকি নহওক আমি আগুৱাই যাওঁ আৰু ভেক্টৰৰ এটা ইম্পৰ্টেন্ট টপিক আজি ডিসকাস কৰিম এটো হল এনেকুৱা যে resolution of a vector in a plane. So আমাৰ এখন প্লেন আছে xy প্লেন তাত আমাৰ এটা ভেক্টৰ আছে ভেক্টৰ a এই o a টো আমাৰ ভেক্টৰ a বুজাইছে নাও আমি যদি এই প্যাৰাগ্ৰামটো কমপ্লিট কৰো তেতিয়া হলে আমি দেখিম যে o a ভেক্টৰটো আমি কেনেকৈ পাম ob ভেক্টৰ প্লাস oc ভেক্টৰ কৰিলে আমি o a ভেক্টৰ পাম সো আমি যদি লিখো o a ভেক্টৰ ইজ ইকুৱেল টু ob ভেক্টৰ প্লাস oc ভেক্টৰ So, এতিয়া সোয়া OB আৰু OC দুটা ভেক্টৰ আমি এড কৰিলে OA ভেক্টৰটো পাওঁ গতিকে আমি ক'ব পাৰো যে এই দুটা হল OA ভেক্টৰৰ দুটা পাৰ্ট সো এই পাৰ্ট গিটাক আমি পাৰ্ট বুলি নকৈ কম্পোনেন্টস বুলি কওঁ ভেক্টৰৰ পাৰ্ট গিটাক আমি কম্পোনেন্টস বুলি কওঁ সো আমি ক'ব পাৰো যে OA ভেক্টৰৰ দুটা কম্পোনেন্ট OB আৰু OC কোন ডাইৰেকচনত আছে OB ভেক্টৰটো আছে along x axis OC টো আছে along y axis সো এনেকে এটা ভেক্টৰ এখন প্লেনত থকা এটা ভেক্টৰক আমি দুটা ভাগত ভাগ কৰি দিব পাৰো এই ভাগ কৰাটোক আমি ৰিজলভ কৰা বুলি কওঁ ৰিজল্যুশন অফ এ ভেক্টৰ বুলি কোৱা হৈছে এই কাৰণে সো আমি এখন প্লেনত এটা ভেক্টৰক সদায় দুটা মিউচুৱেলি পাৰপেন্ডিকুলাৰ ডাইৰেকচনত ৰিজলভ কৰি দিব পাৰো ৰিজলভ কৰা মানে ভাগ কৰি দিয়া ওকে Now, OA vector to ki hami already hetu dhori loisu etu A vector aru OB vector etu A vector er eta part aru hi ase along x axis gotike A vector er part gotike symbol to ami A rakhisu aru along x axis thoka karone ami x eta tolot di disu subscript AX vector plus similarly OC vector to A vector er eta part aru hi ase along y axis so ami y likhilu yat so enekwa so ami yar por ki gom palu je eta vector এখন প্লেনত আমি দুটা মিউচুৱেলি পাৰপেন্ডিকুলাৰ ডাইৰেকচনত ৰিজলভ কৰিব পাৰো দুটা কম্পোনেন্টস আমি দুটা কম্পোনেন্টত আমি ৰিজলভ কৰিব পাৰো ভগাই দিব পাৰো নাও আমি এটা কি কৰিব লাগে এই যেটা ax আৰু ay এই কম্পোনেন্ট গিটাৰ আমি ম্যাগনিটিউড গিটা ওলাব লাগে তাৰ কাৰণে আমি জিওমেট্ৰি ট্ৰিগোনোমেট্ৰি সহায় লম আমি ধৰিলো ভেক্টৰ a x এক্সিছৰ লগত থিটা এংগল কৰিছে ভেক্টৰ a x এক্সিছৰ লগত থিটা এংগল কৰিছে Now, আমি যদি এই triangle tut in triangle OAB এই triangle to যদি আমি cos theta লও cos theta is equal to cos theta hai base by hypotenuse OB by OA OB by OA which is equal to eta likhisu which is equal to OB to ki OB to hol amar AX vector OB to hol amar AX vector tar mane vector A er x component to x direction thoka component to aru OB to actually ki boise OB to a side tor length bujaise aru length to amak vector tor magnitude die gotike AX vector or magnitude hobo eto aru OA to ki bujaise
OA টোৱে ভেক্টৰ A ৰ ম্যাগনিটিউড বুজাব কাৰণ এটো লেংথ A সো ইয়াৰ পৰা আমি ক্ৰস মাল্টিপ্লাই কৰিলে পাম AX = A cos theta সো আমি গম পালো A ভেক্টৰৰ x কম্পোনেন্ট হৈছে A cos theta Similarly, একটা triangle আমি যদি sin theta লওঁ sin theta is equal to perpendicular by hypotenuse AB by OA এটো আকৌ আমি লিখিব পাৰো এনেকৈ AB আৰু OC সমান গতিকে OC by OA আকৌ আমি ইয়াতে লিখিব পাৰো OC মানে কি এটো AY নহয় নে যদি AY ভেক্টৰ OC টো AY ভেক্টৰৰ ম্যাগনিটিউড সো এটো AY OA টো আমি অলৰেডি লিখিছো A সো আকৌ ক্ৰস মাল্টিপ্লাই কৰিলে এটো আৰু এটো ক্ৰস মাল্টিপ্লাই কৰিলে আমি পাম AY is equal to A sin theta সো আমি গম পালো y component of vector A is A sin theta So, এই কনসেপ্ট আমাৰ খুবই ইম্পৰ্টেন্ট ভেক্টৰ বিলাক আমি খুব সঘনাই ৰিজলভ কৰিব লগা হয় কম্পোনেন্ট বিলাক উলিয়াই ল'ব লগা হয় আমি কি কৰিম এটা ভেক্টৰ আছে সিম্পল এটা ভেক্টৰ আছে বলে এটো ডাইৰেকশনত কি বলে a এক্সিসৰ লগত থিটা এংগল কৰি আছে এতিয়া যে মই x এক্সিস y এক্সিস ললো এই এক্সিস গিটা ডাজন্ট ম্যাটাৰ কোনফালে x কোনফালে y হেতু ম্যাটাৰ নকৰে এফালে x হ'ব পাৰে y হ'ব পাৰে z হ'ব পাৰে কথা নাই সো এই ডাইৰেকশনৰ লগত হি থিটা এংগল কৰি আছে গতিকে এইফালে তাৰ যেটো কম্পোনেন্ট আহিব এই ভেক্টৰটো যদি বলে p হয় তেতিয়াহলে এইফালে তাৰ কম্পোনেন্টটো আহিব p cos θ আৰু এই এক্সিসৰ পারপেন্ডিকুলাৰলি যে ডাইৰেকশন থাকিব এইফালে তাৰ যেটো কম্পোনেন্ট আহিব এটো হ'ব p sin θ সো আমি তেনেকৈ মনত ৰাখিব লাগিব x এক্সিস y এক্সিস হিচাপে নহয় যেটো এক্সিসৰ লগত হি এংগলটো কৰি আছে কাৰণ ইয়াত এই কম্পোনেন্ট কিটা থিটা এংগলটো আহিছে নহয় হি এংগলটো কৰি আছে সেইফালে সদায় cos θ কম্পোনেন্টটো যাব আৰু পারপেন্ডিকুলাৰলি sin θ কম্পোনেন্টটো যাব বলে এনেকুৱা হৈ আছে ভেক্টৰটো বলে a2 হি বলে a2 এক্সিসৰ লগত থিটা এংগল কৰিছে গতিকে এইফালে ভেক্টৰটো বলে x গতিকে এইফালে তাৰ কম্পোনেন্ট আহিব x cos θ আৰু তাৰ পারপেন্ডিকুলাৰলি আহিব x sin θ এনেকুৱা যি নহওক এক্সিসটো কোনটো এংগলটো কোনটো এক্সিসৰ লগত কৰি আছে হেতু চাব লাগিব সেইফালে সদায় cos θ কম্পোনেন্ট আৰু এইফালে পারপেন্ডিকুলাৰলি sin θ কম্পোনেন্ট সেটো খুবই ইম্পৰ্টেন্ট সো এটো হল ৰিজল্যুশন অফ এ ভেক্টৰ ইন এ প্লেন এখন প্লেনত এতিয়া এই যেটো আমাৰ xy সিস্টেম xy কোঅৰ্ডিনেট সিস্টেম এই কোঅৰ্ডিনেট সিস্টেমটোক আমি ৰেক্টেঙ্গুলাৰ কোঅৰ্ডিনেট সিস্টেম বুলি কওঁ সেই কাৰণে এই কম্পোনেন্ট গিটাক আমি ৰেক্টেঙ্গুলাৰ কম্পোনেন্টস বুলি কওঁ সো আমাক যদি সুধে যে এখন প্লেনত এটা ভেক্টৰৰ ৰেক্টেঙ্গুলাৰ কম্পোনেন্টস কেটা তেতিয়াহলে আমি দুটা বুলি ক'ব লাগিব ৰেক্টেঙ্গুলাৰ কম্পোনেন্টস দুটা এখন প্লেনত কিন্তু যদি সুধে যে এখন প্লেনত এটা ভেক্টৰৰ কম্পোনেন্ট কিমান হ'ব পাৰে এখন প্লেনত এই ভেক্টৰটো আছে এখন প্লেনত তাৰ এটো এক্সিসৰ লগত এটো এংগল কৰিছে এটো এক্সিসৰ লগত এটো এংগল কৰিছে এটো এক্সিসৰ লগত এটো এংগল কৰিছে এই গুটেইবিলাক এক্সিসৰ তাৰ কম্পোনেন্টস আমি পাম সো অসংখ্য কম্পোনেন্টস ইনফাইনাইট নাম্বাৰ অফ কম্পোনেন্টস আমি পাব পাৰো সো এটা ভেক্টৰৰ এখন প্লেনত ইনফাইনাইট নাম্বাৰ অফ কম্পোনেন্টস থাকিব কিন্তু যদি ৰেক্টেঙ্গুলাৰ কম্পোনেন্টস বুলি কয় তেতিয়াহলে অনলি দুটা কম্পোনেন্টস কাৰণ ৰেক্টেঙ্গুলাৰ কোঅৰ্ডিনেট সিস্টেমত এই দুটা এক্সিসে থাকিব এখন প্লেনত ওকে সো ৰিজল্যুশন হল নেক্সট আমি পঢ়িম এবাৰ আমি যাও ভেক্টৰ মাল্টিপ্লিকেশনত যাওঁচোন ভেক্টৰ কেনেকৈ মাল্টিপ্লাই কৰে অলৰেডি মই কৈছিলো যে ভেক্টৰ বিলাক মাল্টিপ্লাই কৰাৰ কিছুমান নিৰ্দিষ্ট ল আছে সো সেইবিলাক আমি জানিব লাগিব সো জেনাৰেলি ভেক্টৰ আমি দুই ধৰণে মাল্টিপ্লাই কৰো সো সেইটাক আমি ভেক্টৰ প্ৰডাক্ট বুলি কওঁ ভেক্টৰ products দুই ধৰণৰ আমি ভেক্টৰ products পাওঁ নম্বৰ 1 dot product or scalar product number 2 cross product or vector product দুই ধৰণৰ product আমি পাওঁ so vector কি হয় ভেক্টৰ বিলাকৰ যেটো জেনাৰেল যেটো মাল্টিপ্লিকেশন যেনে 1 into 2 কৰো তেনেকে a ভেক্টৰ into a ভেক্টৰ বুলি আমি ক'ব নোৱাৰো জেনাৰেল যেটো মাল্টিপ্লিকেশন এলজেব্ৰিক যেটো মাল্টিপ্লিকেশন সেই মাল্টিপ্লিকেশনটো ভেক্টৰৰ ক্ষেত্ৰত ভ্যালিড নহয় ভেক্টৰ প্ৰডাক্ট হয় ডট প্ৰডাক্ট নহয় ক্ৰস প্ৰডাক্ট হ'ব লাগিব এতিয়া আমি প্ৰথমে ডট প্ৰডাক্টটো লওঁ আৰু চাওঁ
সাপোজ আমাৰ দুটা ভেক্টৰ আছে ভেক্টৰ a আৰু ভেক্টৰ b ইহঁতৰ মাজৰ এংগলটো থিটা okay now dot product between two vectors a and b মই লিখি দিম dot product between two vectors a and b is defined as a dot b remember dot product যেতিয়া হ'ব a আৰু b ৰ মাজত হলে এটা dot আমি দিব লাগিব একো যদি না থাকে মাজত তেতিয়া হলে সেইটো জেনাৰেল মাল্টিপ্লিকেশন হ'ব জেনাৰেল মাল্টিপ্লিকেশনটো ভেক্টৰৰ ক্ষেত্ৰত প্ৰযোজ্য নহয় মই অলৰেডি কৈছো সো হয় ডট নহয় ক্ৰস থাকিব লাগিব সো ডটটো আমি দিব লাগিব এইটো হল দুটা ভেক্টৰ a আৰু b মাজৰ ডট প্ৰডাক্টৰ সিম্বল a ডট b আৰু যেটো কোৱান্টিটিক আমি ডট প্ৰডাক্ট বুলি কৈছো সেই কোৱান্টিটিটো হল এইটো a b cos of theta a to কি vector a এর magnitude b to কি vector b এর magnitude আৰু theta to হল a আৰু b এর মাজৰ এংগলটো সো একচুয়ালি এই যেটো কোয়ান্টিটি ab cos theta এই কোয়ান্টিটিটো আমাৰ এটা ইম্পৰ্টেন্স আছে এটা সিগনিফিকেন্স আছে সো সেই কাৰণ আৰু যেহেতু ভেক্টৰটাৰ ম্যাগনিটিউড দিয়া মাল্টিপ্লাই হৈ আছে সো সেই কাৰণে এটোক আমি ভেক্টৰৰ মাল্টিপ্লিকেশন বুলি কৈছো ভেক্টৰৰ প্ৰডাক্ট বুলি কৈছো আৰু তাক নাম দিছো ডট প্ৰডাক্ট আৰু তাৰ এটা স্পেশাল সিম্বল দিছো a dot b এটো তাৰ সিম্বল হে একচুয়াল কোয়ান্টিটি হল a2 So magnitude of A, magnitude of B into cos theta. Magnitude বুলি কলে scalar. So এইটো এটা scalar quantity, এইটো এটা scalar quantity. Cos theta টো এটা নাম্বাৰে আহে কিবা এটা। গৰিকে গুটি quantity এটা scalar quantity হৈ গল। সেই কাৰণে কোৱা হয় dot product এটা scalar quantity. মানে dot product between two vectors is a scalar quantity. মনত ৰাখিবা যে যদিও আমি দুটা ভেক্টৰৰ প্ৰডাক্ট লৈছো দুটা ভেক্টৰ মাল্টিপ্লাই কৰিছো কিন্তু আমি ৰিজাল্টটো এটা scalar quantity হে পাইছো। সো আমি লিখিব লাগিব dot product between two vectors is a scalar quantity remember and that is why it is also called scalar product or এই কাৰণে dot product ক আমি scalar product বুলিও কওঁ okay এতিয়া আমি ডট প্ৰডাক্টৰ কেইটামান প্ৰপাৰ্টি চাম প্ৰথমে আমি চাও ইয়াতে মই কৰি দিম b dot a কি হ'ব পাৰে বাৰু b dot a by this definition the a dot b is equal to a b cos theta হয় so b dot a হলে কি হ'ব b a cos theta b a cos theta a দুটা চেঞ্জ হল কিন্তু এই cos theta টো a আৰু b এর মাজৰ এংগলটো বেলেগ নহয় চেঞ্জ নহয় এটো একেটাই থাকিব b a cos theta এটা b আৰু এই ম্যাগনিটিউড এগিটা সো কিবা নাম্বাৰ আহি যাব 1 আৰু 2 আৰু 3 সো 2 into 3 আৰু 3 into 2 একেটাই কথা গতিকে এটো আমি লিখিব পাৰিম a b cos theta আৰু a b cos theta মানে কি a dot b গতিকে এটো আহিব a dot b সো আমি কি পালো আলটিমেটলি যে b dot a is same as a dot b তাৰ মানে ডট প্ৰডাক্ট দুটা ভেক্টৰ যদি ডট প্ৰডাক্ট লিখিম তেতিয়া কোনটো আগত লিখিছো কোনটো পাছত লিখিছো হেতু ম্যাটাৰ নকৰে দুইটা একে a dot b আৰু b dot a একেটাই হয় সেম হয় গতিকে ম্যাটাৰ নকৰে হেতু অৰ্ডাৰটো ম্যাটাৰ নকৰে ওকে এটো 1 নম্বৰ আহিলে 2 নম্বৰ আমি চাও theta is equal to যেতিয়া 0 ডিগ্ৰী হয় theta is equal to 0 degree হলে a dot b কিমান হ'ব আমাৰ a dot b is equal to a b cos of 0 degree cos 0 value 1 গতিকে এটো simply a into b আহিব number 3 theta is equal to 180 degree যদি হয় a dot b কিমান আহিব is equal to a b cos of 180 degree cos 180 degree value minus 1 গতিকে এটো আহিব minus a b সো আমি দেখিলেও যে ডট প্ৰডাক্ট বিটুইন টু ভেক্টৰস পজিটিভ হ'ব পাৰে নেগেটিভ হ'ব পাৰে কাৰণ হি এংগলটোৰ ওপৰত ডিপেন্ড কৰে এংগলটোৰ ওপৰত ডিপেন্ড কৰি হি পজিটিভ হ'ব পাৰে নেগেটিভ হ'ব পাৰে নম্বৰ 4 ইম্পৰ্টেন্ট এটো খুব ইম্পৰ্টেন্ট
থিটা ইজ ইকুৱেল টু যদি 90 ডিগ্ৰী হয় 90 ডিগ্ৰী মানে কি দুইটা ভেক্টৰ যদি পাৰপেণ্ডিকুলাৰ হয় পাৰপেণ্ডিকুলাৰ বোলে এটা ভেক্টৰ এনেকুৱা এটা ভেক্টৰ এনেকুৱা এই এংগলটো যদি 90 ডিগ্ৰী থিটা ইজ ইকুৱেল টু বোলে 90 ডিগ্ৰী থিটা 90 হলে a ডট b কি হ'ব a ডট b a b cos of 90 ডিগ্ৰী cos 90 এর ভ্যালু 0 হয় গতিকে এইটো 0 হ'ব সো ইয়াৰ পৰা এইটো খুবই ইম্পৰ্টেন্ট হাইলাইট কৰি থবা মনত ৰাখিবা কিয় ইম্পৰ্টেন্ট যে আমি গম পালো যে ডট প্ৰডাক্ট বিটুইন টু পাৰপেণ্ডিকুলাৰ ভেক্টৰস ইজ অলৱেজ 0 সো যেতিয়া আমাক দিয়া থাকিব যে ভেক্টৰ দুটা পাৰপেণ্ডিকুলাৰ লগে লগে আমাৰ মনলৈ আহিব লাগিব যে হিহঁতৰ ডট প্ৰডাক্টটো সদায় 0 হ'ব লগে লগে আহিব লাগিব মনলৈ আৰু ডট প্ৰডাক্টটো 0 কৰিলে আমি কিবা নহয় কিবা এটা আনসাৰ ওলাব পাৰো ওকে সো এটো হল মই আকৌ অকমান সংক্ষেপে কৈ দিছো ডট প্ৰডাক্ট বিটুইন টু ভেক্টৰস a and b is defined as a dot b is equal to a b cos theta এটা যেহেতু এটো এটা স্কেলাৰ কোয়ান্টিটি হৈ যায় গতিকে ডট প্ৰডাক্ট বিটুইন টু ভেক্টৰস ইজ এ স্কেলাৰ কোয়ান্টিটি এতিয়া আমি এনেকুৱা एग्जांपल বহুত পাম যে ফিজিক্যাল কোয়ান্টিটি আমি কিছুমান পাম যেটো কোয়ান্টিটি দুটা বেলেগ কোয়ান্টিটিৰ ডট প্ৰডাক্ট হ'ব দুটা বেলেগ ভেক্টৰ কোয়ান্টিটিৰ ডট প্ৰডাক্ট হ'ব যেহেতু হেতু এটা ডট প্ৰডাক্ট গতিকে হি সদায় এটা স্কেলাৰ কোয়ান্টিটি হ'বই লাগিব যেনে এটা एग्जांपल দি মই ওয়ার্ক কাৰ্য আমি যেটো পাইছিলো ওয়ার্ক ডান ফোর্স আৰু ডিসপ্লেসমেন্টৰ ডট প্ৰডাক্ট হয় একচুয়ালি সো সেইকাৰণে ওয়ার্ক ডান তো এটা কি হয় স্কেলাৰ কোয়ান্টিটি হয় তেনেকৈ আমি বহুত एग्जांपल পাম ওকে সো এইখিনি আৰু এটা থাকি গল কৰি দিও একেবাৰে পাহৰি গৈছো মই 5 নম্বৰ ইয়াতে কৰি দিছো যে a ডট a কি হ'ব পাৰে একটা ভেক্টৰ যদি আমি ডট প্ৰডাক্ট লওঁ একটা ভেক্টৰৰ মাজত এংগলটো কিমান হ'ব এটো ভেক্টৰ a আকৌ একটা ভেক্টৰ যদি লওঁ ডাইৰেকশন একেটাই থাকিব সো হেতৰ মাজৰ এংগলটো 0 হ'ব গতিকে আমি লিখিব পাৰো a ডট b হলে a b cos θ গতিকে a ডট a হলে a cos of θ θ মানে 0 ডিগ্ৰী একটা ভেক্টৰৰ মাজৰ এংগলটো 0 হ'ব নাও cos 0 1 আৰু a * a স্কয়াৰ এটো ইম্পৰ্টেন্ট আমাক লাগি থাকিব যে a ডট a is equal to magnitude of a square ওকে এটা কথা মনত ৰাখিবা যে ভেক্টৰ a স্কয়াৰৰ কোনো মিনিং নাই কাৰণ ভেক্টৰ a স্কয়াৰ মানে কি হ'ব ভেক্টৰ a স্কয়াৰ মানে a ভেক্টৰ ইনটু a ভেক্টৰ এটা জেনাৰেল মাল্টিপ্লিকেশন ভেক্টৰ ক্ষেত্ৰত ভ্যালিড নহয় হয় ইয়া ডট নহয় ক্ৰস থাকিব লাগিব গতিকে a ভেক্টৰ স্কয়াৰ আমি কেতিয়াও লিখিব নোৱাৰো আমি হয় ম্যাগনিটিউড স্কয়াৰ লিখিব পাৰো ম্যাগনিটিউড স্কয়াৰ হলে আমাৰ কি হ'ব এটো a ডট a হ'ব ডট প্ৰডাক্ট এটা আহিব সো এইখিনি হল আমাৰ ডট প্ৰডাক্টৰ কথা হ'ব আজি ভিডিওটো বেছি দীঘল নকৰো